সকলোকে নমস্কাৰ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ সকলোকে আজি ভাবিলোঁ ভিডিঅ'টোত মানে আমাৰ ডিলাৰত কি কি গাড়ী ষ্টক আছে আৰু কি কি গাড়ী বৰ্তমান বিক্ৰী হৈ গৈছে আৰু কি কি গাড়ী নতুনকৈ আহিছে সকলোখিনি আপোনালোকক জনাম বুলি ভাবিছোঁ অকণমান সৰু এটা ভিডিঅ'ৰ যোগেদি গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে একদম ধুনীয়াকৈ চাই থাকক আৰু প্ৰথমতে কৈ থওঁ বহুতে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ভিডিঅ' বহুত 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 ৰাইজে মানে ভিডিঅ' চায় আৰু বহুত দৰ্শকে ভিডিঅ' চাই কিন্তু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে আৰু লাইক নকৰে কমেণ্ট নকৰে অনুগ্ৰহ কৰি আপোনালোকে যদি দাম বেছি হৈছে বেছি বুলিয়ে কমেণ্ট কৰক আৰু দাম যদি কম হৈছে কম বুলিয়ে কমেণ্ট কৰক তেতিয়া আমি মানে কি হয় তেতিয়া ভিডিঅ'টো দিবলৈ সুবিধা হয় আৰু ভিডিঅ'বিলাক দিওঁতে তেতিয়া আমি গম পাওঁ যে গাড়ীখনৰ দাম সঁচাকৈ বেছি হৈছে নেকি বা সঁচাকৈ কম হৈছে নেকি বা কি হৈছে নে নে একদম হিচাপত আছে গোটেই কথাখিনি তেতিয়া আমি ধুনীয়াকৈ গম পাওঁ আৰু গতিকে এইবাৰ পৰা আপোনালোকে এই ভিডিঅ'টোৰ পৰা আপোনালোকে কমেণ্ট কৰিবলৈ আৰম্ভ কৰোঁ তেতিয়া কমেণ্টটোনো কি আপোনালোকে অকণমান লিখক ধুনীয়াকৈ তলত ভাল হৈছে বেয়া হৈছে যি লিখে আপোনালোকৰ বনোৱাৰ কথাটো আপোনালোকে কমেণ্টৰ যোগেদি মোক জনাওক তেতিয়া বেছি ভাল লাগিব ভিডিঅ'বিলাক বনাই আৰু এটা এটা যদি লাইক পাওঁ ভিডিঅ'টোত যদি অন্ততঃ এশটা মিনিমাম এশটা লাইক আহে নহয় মানে বহুত ভাল লাগে সঁচা কথা কৈছে অলপ বহুত ভাল লাগে আৰু এতিয়া ব'লক আমি গাড়ীখনৰ গাড়ী আমাৰ ডিলাৰত বৰ্তমান কি কি গাড়ী আছে আৰু আৰু নতুনকৈ এখন গাড়ী আহিছে সেইখনো দেখাম আৰু অকণ মানে অলপ কম দামী গাড়ী এখন আহিছে সেইখনো দেখাম বাৰু আপোনালোকক দেখাম মানে আজি অকণমান বাহিৰে বাহিৰে দেখাব পৰা হ'ব আৰু বাকী গোটেই ৰিভিউটো মানে মই বেলেগ এদিন দিব লাগিব কাৰণ গাড়ীখনৰ সৰু দুটামান কাম আছে মই কৈ দিম কি কি কাম আছে আৰু গাড়ী দেখিছেনে ডিলাৰটোত গাড়ী প্ৰায় খালী হৈ গৈছে মানে কিন্তু প্ৰায়বিলাক গাড়ী মানে বিক্ৰী হৈ গৈছে ডিচে যিহেতু ডিচেম্বৰ মাহত আমাৰ গাড়ী চেল অত্যন্ত আছিলে সেইবাবে এতিয়া আপোনালোকক ধুনীয়াকৈ দেখাওঁ প্ৰথম আমি এইখনৰ পৰা আৰম্ভ কৰিম আৰু এইফালে দেখিছে এইখন আৰু এইখনৰ পৰা আৰম্ভ কৰোঁ এইখন কালি বিক্ৰী হৈছে বলেৰ' বি ছিক্স আৰু এইখন বলেৰ' বি ফ'ৰ আছিলে এইখনো বিক্ৰী হৈ আছে তাৰপিছত আমাৰ ইয়াৰ পৰা ওলাই গ'ল চুজুকি কেৰী এখন দেখিছিলে আপোনালোকে আগতে চুজুকি চুপাৰ কেৰী সেইখনো ওলাই গ'ল আৰু এইফালে ইক' এখনকণ নতুনকৈ আহিছে সেইখন ৰিভিউ দিছিলোঁ আপোনালোকক আৰু বেলেগকৈ দেখুওৱাৰ প্ৰয়োজন নাই বাকী এইবিলাক য়ন আছে এলটো আছে এছ পেচো আছে আৰু টাটা এ চি আছে টাটা এ চি দুখন আছে বাইছৰ হয় লেটেষ্ট ভাৰ্চন মানে বাইছৰ হয় গতিকে আপোনালোকে পেট্ৰল ভাৰ্চনটো হয় যদি আপোনালোকে ল'ম বুলি ভাবে ধুনীয়াকৈ আহিব পাৰে ইয়াত আহি পেলাই চাব পাৰে গাড়ীখন ৰিজনেবল প্ৰাইচত আপোনালোকক এৰি দিয়া হ'ব দুখন টাটা এ চি গ'ল্ড আৰু এতিয়া আহিছে এইখন এইখন দেখিছেনে কিমান ধুনীয়াকৈ গাড়ী এখন আহিছে চব এলটো মানে সকলোৰে ফেভৰেট সকলোৰে কৈ থাকে এলটো এখন লাগে এল্ট' এখন লাগে গতিকে আনিছোঁ একদম চিক চা এলটো এখন চব কাম হৈ আছে ৰ'ব ইয়াত দুটামান কাম আছে কাম দুটা মই কৈ দিছোঁ মানে স্পীকাৰৰ পিছফালে যিখন স্পীকাৰ বৰ্ড আছে ব'ৰ্ডখন শুকাই আছে বৰ্ডখন লগাব লাগিব এই ব'ৰ্ডখনৰ মানে কিবা কাম আছিলে স্পীকাৰকেইটা বজা নাছিলে সেইটো কাৰণে স্পীকাৰ ব'ৰ্ডখন লগাব লাগিব আৰু এইফালেতো অলম'ষ্ট ঠিকে আছে একদম পূৰা অ'কে আছে গাড়ীখন একদম যেতিয়া চাফ চিকুণ কৰিম ধুনীয়াকৈ আপোনালোকক দেখাম ৰ'ব গাড়ীখন তাৰপিছত বৰ্তমান ষ্টক এইখিনিয়ে আছে আৰু হয়তো আজি এখন ভাল গাড়ী আহিব আমাৰ ডিলাৰত মানে কালি কথা পতা শুনিছিলোঁ দাদাই যদি হৈ গৈছে নহয় তেতিয়া আজি এখন অলপ দামী গাড়ী আহিব আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব আৰু খুব একদম বিলকুল কোৱালিটিৰ এখন গাড়ী আহিব আজি চাগে সম্ভৱ আপোনালোকে ভিডিঅ'বিলাক চাই থাকিবচোন তেতিয়া সকলোখিনি গম পাব একদম চমুকৈ আপোনালোকৰ এটা মানে ডিলাৰটোত কি কি আছে সেইটোৰ বিষয়ে মানে সৰুকৈ এটা ভিডিঅ' দি দিলোঁ যাতে আপোনালোকে গম পায় কি ক'ত আছে গাড়ী বৰ্তমান আমাৰ ডিলাৰ আৰু আহি থাকিব গাড়ী আহি থাকিব আপোনালোকক দেখাই থাকিবা মই ধুনীয়াকৈ ৰিভিউবিলাক দিম এল্ট'খনৰ ৰিভিউ এই মেইনলি হৈছে এই এল্ট'খনৰ ৰিভিউ মই আপোনালোকক খুব ধুনীয়াকৈ দি আছোঁ ৰ'ব এল্ট'খন যিহেতু একদম মানে কম দামতে যাব কম দামতে ওলাই দিম আমি আৰু মানে গাড়ীখন কিন্তু একদম বহুত ধুনীয়া হৈ আছে মই গোটেই অল ৰিভিউটো আপোনালোকক ধুনীয়াকৈ দি দিম তেতিয়া আপোনালোকে গম পাব আৰু বাকীবিলাক গাড়ী ৰিভিউ নিদিওঁ এ চি ৰিভিউনো কি দিম এ চি দুখন আছে কমাৰ্চিয়েল গাড়ী খুব ধুনীয়া হৈ আছে কণ্ডিশ্যন বাকী আপোনালোকে যদি বিচাৰে আৰ পি মটৰ্ছ গোলাঘাট আহক আৰ পি মটৰ্ছলৈ আহক আৰু পুলিবৰ পেট্ৰল পাম্পৰ ওচৰত আছে মানে মিছন তিনিআলি গোলাঘাটৰ ফালৰ পৰা আহিলে মিছন তিনিআলি পাৰ হৈ পাব আপোনালোকে লেফ্ট চাইড আৰু গোলাঘাট টু ডেৰগাঁও ৰোডত আছে এইটো ৰ'দ হয় ফ্ৰণ্টতে এইটো ৰাস্তা হয় সেই দেখিছেনে এইটো ৰাস্তা হয় আমাৰ গেটৰ পাৰ হৈয়ে জাষ্ট ৰাস্তাটো আছে আৰু আপোনালোকে সেই ৰাস্তাৰ কাষতে পাব আৰ পি মটৰছ বেনাৰ লাগি আছে আগত মই অকণমান জুম কৰি দেখাই দিছোঁ আগলৈ নাযাওঁ আৰু ৰ'দটো দি আছে এই বেনাৰ লাগি আছে আৰ পি মটৰ্চ বুলি এইটো ছাইডে নহয় এইটো চাইডে লিখা আছে বাৰু ইটো চাইডলৈ মানে বেনাৰখনো ইটো চাইডলৈ লিখা আছে তো কেনেকুৱা লাগিলে ভিডিঅ'টো জনাবচোন আমাক আৰু অনুগ্ৰহ কৰি আপোনালোকে কমেণ্ট এটা আৰু লাইক এটা কৰিব বুলি আশা কৰিছোঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইবাৰ ছাব্বিছ হাজাৰ শহ হৈ আছে আমাক আপোনালোকৰ আশীৰ্বাদত গতিকে সকলোকে মৰমৰ আশীৰ্বাদ জনাইছোঁ আৰু আপোনালোকে ধুনীয়াকৈ ভিডিঅ'বিলাক চাই থাকিব তেতিয়ালৈকে বেলেগ এডাল ভিডিঅ'ত লগ পাম বাই বাই